हेलो फ्रेंड्स मैं ज्योतिष्पिते मोर चेनेलर आनटा नतुन भिडिओरे आरो बहु दिনৰ মই আপোনালোক সকলোকে স্বাগতম জনাইছো। বহু দিন একো ভিডিও দিব পৰা নাছিলো, নিজৰ কিছুমান অসুবিধা চলি আছিল, লগতে একো ভাল কন্টেন্টও নাছিলে, সেইকাৰণে ভিডিও দিয়া নাছিলো। কিন্তু আজি পা ভাবি আছো আৰু ভিডিও দিম আৰু ৰেগুলাৰলি মানে 2-3 দিনৰ মূৰে মূৰে দিব ট্ৰাই কৰিম। তেন্তে আজি এটা খুব ধুনীয়া ভিডিও লৈ আহিছো। আজি পোলাও এটা ৰেচিপি লৈ আহিছো, যেটো জহা চাউল বা বাসমতি চাউলেৰে বনোৱা নাই, যেটো আমি ঘৰতে খাওঁ হেতু চাউলে আজি আপোনালোকক পোলাও বনাই দেখাম। তেন্তে বলক আজি ভিডিওটো স্টাৰ্ট কৰো। আৰু যদি পোলাও ৰেচিপিটো ভাল পায় তেন্তে লাইক কমেন্ট কৰি দিব, আৰু নতুন সকলে চেনেলটো প্লিজ সাবস্ক্ৰাইব কৰি দিব। তেন্তে বলক ভিডিওটো স্টাৰ্ট কৰো। প্ৰথমে মই চাউলখিনি তিয়াই লৈছো, আৰু এখিনি 15 মিনিট মানহে তিয়াই ৰাখিম, তাৰ পিছত টুকি পেলাম। আৰু মই এই চাউলটো লৈছো ৰাজা ব্ৰেণ্ডৰ, আৰু এটো চকচোন চাউলটো বহুত ধুনিয়া হয়। এটো চাউল বহুত ধুনিয়া হয়, পোলাও বনাবৰ কাৰণে বহুত ভাল হয়। জহা চাউল বা বাসমতি নোহোৱাকৈ এটো চাউলে আমি ধুনিয়াকৈ পোলাও বনাব পাৰো। আৰু পোলাও বনাবৰ কাৰণে মই এটা ডাঙৰ পিয়াজ মিহি মিহিকে কাটি লৈছো, তাৰ লগতে লৈছো আদা নহৰু অলপ খুন্দা, আৰু হেতু অলপ মিহিকৈ খুন্দি লৈছো। লগত লৈছো ইলাচি, দালচেনি আৰু লং কেইটামান, আৰু তেজপাত দুখিলা লৈছো, আৰু কাজু আৰু কিচমিচ লৈছো। কাজু আৰু কিচমিচখিনি মই অলপ সময় পানীত তিয়াই ৰাখি ভালদৰে টুকি ললো। চাউলখিনি তিয়াই থোৱা 15 মিনিট হৈ যোৱাৰ পাছত অকণমানো পানী নথকাকৈ খুব ধুনীয়াকৈ টুকি ললো। এতিয়া কুকাৰটো উঠাই মই ইয়াত তেল দি দিছো, আৰু তেল মই ৰাইচ ব্ৰেণ্ড অইল দিছো। আপোনালোকে ৰিফাইন তেল ব্যৱহাৰ কৰিব, মিঠাতেল ইউজ নকৰিব। আমাৰ তেলখিনি গৰম হৈ আহিলে এতিয়া ইয়াত মই লং কেইটা দিছো, আৰু লগতে দিছো ইলাচি, দালচেনিও দি দিলো, আৰু তেজপাত দুখিলাও দি দিলো। এতিয়া কাটি লোৱা পিয়াজটো দি দিলো, আৰু পিয়াজখিনি অকণমান ভাজি লম। অকণমান ভাজি লৈছো, আৰু মই কেনেকৈ কৰিছো আপোনালোকে চাই থাককচোন। মই পিয়াজৰ কালাৰটো চেঞ্জ হ'ব নিদো, কিন্তু তাৰ আগতে ইয়াত মই দিম এতিয়া আদা নহৰু পেষ্ট। এয়া মই আদা নহৰু পেষ্টখিনি দি দিলো, আৰু পিয়াজখিনি এইকাৰণে ৰঙা কৰা নাই কাৰণ আদা নহৰুখিনি অলপ ভাজিব লাগিব। ইয়াৰ পাছত মই কাজু কিচমিচো দিম, সেইখিনিও ভাজিব লাগিব, তেতিয়ালৈকে পিয়াজৰ কালাৰটো চেঞ্জ হৈ আহিব। আৰু এয়া অকণমান ভাজি লোৱা হোৱাৰ পিছত ইয়াৰ লগতে মই কাজু আৰু কিচমিচো দি দিয়া হৈ গ'ল, আৰু এইখিনি গোটেইখিনি এতিয়া মই ধুনীয়াকৈ ভাজি ল'ম অলপ সময়। আমাৰ এই গোটেইখিনি ভালদৰে ভাজি লোৱা হৈ গ'ল। এতিয়া মই ইয়াত চেনি 2 চামুচ দিছো। চেনি মই এইকাৰণে দিছো যাতে পোলাওৰ কালাৰটো ধুনীয়া আহে আৰু খাবলৈ অকণমান মিঠা মিঠা লাগে, সেইকাৰণে দিছো। চেনিটো নিদিলেও একো নাই। চেনি দিয়াৰ পিছত গেছৰ ফ্লেমটো কমাই দিলো, আৰু অলপ সময় লৰাই থাকিম এনেদৰে। এয়া চাওক গোটেইখিনি ভজা হৈ গ'ল, আৰু পিঁয়াজৰ কালাৰটো অকণমান চেঞ্জ হৈ আহিলে নহয়নে। এতিয়া ইয়াত মায়ে চাউলখিনি দি দিছে, আৰু এয়া গোটেইখিনি চাউল দি লোৱা হৈ গ'ল। আৰু এতিয়া হেতাখনে খুব সাৱধানে অলপ এনেকৈ লৰাই দিছো। খুব সাৱধানে লৰাব লাগে, নহ'লে চাউলটো ভাগি যাব পাৰে। আৰু এনেকৈ অলপ সময় কিন্তু ভাজিব লাগে, তেতিয়া ভাল লাগে পোলাওটো, কালাৰটো ধুনীয়া আহে তেতিয়া। এনেকৈ অলপ সময় ভাজি ললো। চাউলখিনি ভজা হৈ গ'ল। এতিয়া ইয়াত মই ঠাণ্ডা পানী দি দিছো, আৰু চাবচোন পানীৰ জোখটো মই কিমানকৈ দিওঁ চাই থাকক আপোনালোকে। এয়া চাওক পানীটো জাষ্ট চাউলখিনি ধুনীয়াকৈ ডুব গৈছে, আৰু এতিয়া মই ইয়াত আৰু অলপমান পানী দি দিছো যাতে চাউলখিনি খুব ধুনীয়াকৈ সিজে। এয়া চাওক বৰ বেছিও পানী দিব নালাগে পোলাওত। এয়া মোৰ পানী দিয়া হৈ গ'ল। লগতে মই দিছো ঘিউ 1 চামুচ। ঘিউ দিলে বহুত ধুনীয়া স্মেল ওলায়, সেইকাৰণে ঘিউটো দিছো। আৰু এতিয়া অলপমান লৰাই কুকাৰৰ ঢাকনিখন লগাই দিছো, আৰু এটা চিটিহে মাৰিব লাগে পোলাওত, নহ'লে ভাল নহয়। আৰু গেছটো কিন্তু সদায় হাই ফ্লেমত ৰাখিব লাগে। আমাৰ কুকাৰে এটা চিটি মাৰিলে আৰু প্ৰেছাৰো ৰিলিজ কৰিলে, আৰু মই খুলি দেখাই দিছো। এয়া চাওক কিমান ধুনীয়া হৈছে, আৰু কি ধুনীয়া স্মেল আহিছে। এয়া চাওকচোন, এয়া চাওক মই দেখাই দিছো আপোনালোকক ধুনীয়াকৈ, কি ধুনীয়াকৈ এটা এটা হৈছে, আৰু কালাৰটো খুব ধুনীয়া আহিছে নহয়নে।